পাচলি আহক আহক পাচলি লওক পাচলি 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 লাগিব অ দাদা পাচলি লওক অ পাচলি জাতিলাও কোমোৰা আছে নেকি বিলাহী আৰু নেমু অ আছে দাদা আহক এই জাতিলাও কিমানকে দিছা দাদা 80 টকা কেজি অ আই ইমান দাম ইচ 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 খালা ঐ খালা ইমান দাম দিলে কেনেকৈ হ'ব নহয় দাদা মেনিও নিদিয়া পাচলি কেইটা গাঁৱৰ পৰা বিচাৰি বিচাৰি উলিয়াইছো এই ৰ'দত লকডাউনৰ কাৰণে ট্ৰাকবোৰো চলিব পৰা নাই হয় নেকি এহ থাকক দিয়া তেনেহ'লে নলওঁ অ ৰ'ব ৰ'ব দাদা মই আপোনাক এই পাচলিকেইটা অলপমান কমাই দিছোঁ লৈ যাওক মই এই পাচলিকেইটা বিক্ৰী কৰি চাউল দাইল আৰু অলপমান ঔষধ কিনিব লাগিব মোৰ ৰোগীয়া মা দেউতাৰ কাৰণে আৰু ল'ৰা ছোৱালীকেইটাও 4 দিন ধৰি ভালকৈ এসাঁজ ভাত খাব পৰা নাই ৱ' হয় নেকি দিয়া তেন্তে ইচ বৰ বেয়া লাগিল দে অ' ৰ'বচোন অলপ এই বেগটোত অলপমান চাউল আছে আৰু অলপমান খোৱা বস্তু আছে আৰু এয়া অলপমান বিস্কুট মোৰ ফালৰ পৰাই দিছোঁ অ হ'ব দাদা ধন্যবাদ ঈশ্বৰে আপোনাক মংগল কৰক অ ৰ'বা ৰ'বা সকলো পাচলি 1 কেজি 1 কেজিকৈ দি দিবা দেই হ'ব দাদা আপোনালৈ অশেষ ধন্যবাদ